নমস্কাৰ সকলোকে বহুত দিনৰ মূৰত আকৌ কাপোৰৰ এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এযোৰ কাপোৰ কৰি আছিলোঁ আৰু এইমাত্ৰ কমপ্লিট হৈছে। হোৱাৰ পাছতে আৰু ভাবিলোঁ ভিডিঅ'টো কৰি আপলোড দি লওঁ। তাৰপাছত চিম্পল ডিজাইনটো আপোনালোকেও কৰিব পাৰিব। লেচ আৰু ফ্লাৱাৰ ডিজাইনত লেচ ৱৰ্ক আৰু ফেব্ৰিকেৰে কৰা হৈছে। খুব ইজি হয়, বিহুৰ কাৰণে একেবাৰে কৰি ল'ব পাৰিব ধুনীয়াকৈ এযোৰ নতুন কাপোৰ। চিম্পল ডিজাইনত ভাল লগা এযোৰ কাপোৰ। আৰু ব'লকচোন তেতিয়াহ'লে হ'ল এইযোৰ হেণ্ডমেড মিক্স পাটৰ এযোৰ ধুনীয়া কাপোৰ। আৰু কাপোৰযোৰৰ এইখন হ'ল চাদৰখন মই এনেদৰে আঁচলকেইটাত কৰিছোঁ। চিম্পুল হয়, চিম্পুলতো অকণমান ঘনকৈ কৰিছোঁ আৰু ডাঙৰকৈ ইজিকৈ কৰিছোঁ যাতে সোনকালে কাপোৰযোৰ হয়। ষ্টাৰ্ট কৰা কাপোৰযোৰ আচলতে বহুত দিন হ'ল, মই অকল এই বৰ্ডাৰটো কৰি থৈ দিছিলোঁ, মানে বাকীখিনি কৰা নাছিলোঁ। এতিয়া সম্পূৰ্ণ কৰি দিলোঁ কাপোৰযোৰ। এইটো কেনেকুৱা লাগিছে জনাবচোন। এইটো একেবাৰে মানে মই ইজিকৈ ভাবি পেলাই এনেদৰে কৰিছোঁ। আপোনালোকৰো যদি ইজিকৈ কৰিব মন যায় তেতিয়াহ'লে এইটো ডিজাইনত কৰিব পাৰিব। মন গ'লে ওপৰলৈকে ফুল দি দিব পাৰিব, ইয়াতো কোনো কথা নাই, ভাল লাগিব তেতিয়া। খালি মই বেছি ৰমক জমক কৰি থকা নাই, এনেও মানে খুব কালাৰফুল হৈছে কাপোৰযোৰ। ফ্লাৱাৰ লেচবোৰে কিবা এটা মানে 3D টাইপ লুকছ এটাতো দিয়েই। আৰু মই মাজতে কৰি দিছোঁ, খালি মোৰ মানে এতিয়া কৰি থৈছোঁ যে শুকোৱা নাই ভালদৰে, সেইকাৰণে কাপোৰ মেলিবলৈ ঠাইৰ অভাৱ, সেইটো কাৰণে এনেদৰে মেলি থৈছোঁ। এইটো হ'ল গেৰ'টো, মাজত এনেদৰে দি দিছোঁ মই ধুনীয়াকৈ বুকত পৰাকৈ এইটো ডিজাইন কৰি দিছোঁ। আৰু গেৰ' ডিজাইনটো মানে মৰম লাগিছে, অকণমানি হৈছে আৰু যে বগা ফুলপাহ একদম নয়নতৰা ফুলপাহৰ নিচিনা লাগিছে ন, একেবাৰে পাতখনে হেতি। মানে চিম্পুল হ'লেও কেতিয়াবা কিছুমান কাপোৰ বহুত বেছি ভাল লাগে, মোৰ নিজৰে ভাল লাগিছে মানে কালাৰটোৰ লগত। এইখিনি গেৰ'টোৱেটো কেনেকুৱা লাগিছে বাৰু গেৰ'টো, আৰু পিন্ধিলে চাগে এনেকৈ মই হোল বৰ্ডাৰ কৰি দিছোঁ, মানে গোটেই এনেদৰে কৰিছোঁ। আৰু এইটো বিশেষকৈ মই ইয়াতে কি দিছোঁ, গ্লিটাৰ দি দিছোঁ, মানে প্ৰত্যেকটো ৰঙৰ কালাৰত মই গ্লিটাৰ দিছোঁ ইয়াতে। আৰু ইয়াৰ মই মাজে মাজে দিছোঁ, যিহেতু মই গ্ৰীণটো ইয়াতে পাৰ্ল কালাৰ ইউজ কৰিছোঁ, সেইটোতো অকণমান ডিজলিং আছেই, সেইটো কাৰণে মই মাজে মাজে দিছোঁ। কিন্তু এই বৰ্ডাৰবোৰত মই চব যিটো কালাৰ হয় সেই কালাৰটোৰে মই গ্লিটাৰ কিনি আনিছোঁ, যিহেতু পাই সকলোৱে জানেই। আৰু কেনেকুৱা লাগিছে কাপোৰযোৰ জনাব। যদি কাৰোবাৰ মানে কিহেৰে কৰিছোঁ, সকলোৱেতো চিনি পায়ে, ফ্লাৱাৰ লেছ ফেব্ৰিক। আৰু মই মাজৰটো এইটো যে কয় লিকুইড এম্ব্ৰইডাৰী বুলি যে কয় যিটো, তো মই সেইটোৱেদি আউটলাইন কৰি দিছোঁ মাজৰটো। মই ব্ৰাছেৰে কৰা নাই, ধৰিব পাৰিছে চাগে। এইটোৱে কৰিলে অকণমান বেছি আউটলাইনটো গোটা হয়, মানে ভাল লাগে, সেইটো কাৰণে মই সেইটোৱে কৰিছোঁ। এইটো ফিনিচিংটো ভাল হয়। আৰু মই এতিয়া দেখাম মেখেলাখন। একেবাৰে চিম্পুল হয়, কিন্তু চিম্পুলত মানে মোৰ খুব মৰম লাগিছে কাপোৰযোৰ। আৰু মই এযোৰ কোনো এতিয়া আইৰণ কৰা নাই, জাষ্ট কৰি পেলাই থৈছোঁহে। ভাবিলোঁ ভিডিঅ'টো দি লওঁ। আৰু মই গোটেই হোল বৰ্ডাৰ এনেকৈ খালি দি দিছোঁ, গোটেইটোতে আছে মানে চাদৰখন। সেইটো কাৰণে মাজটো মই বেছি কৰি দিয়া নাই ওপৰলৈ, অকণমান উকাকৈ ৰাখি মাজতে এনেকুৱা এটা লাইন, যিটো আমাৰ গেৰ' পৰে যে, তাতে মই এই লাইনটো দি দিছোঁ। আৰু কাপোৰযোৰ যিহেতু পঠায়ে দিম এযোৰ, সেইকাৰণে বৰ বেছিকৈ মানে আকৌ পিছত ভিডিঅ' কৰিবলৈ হ'ব নহ'ব মানে ঠিক নাই, সেইটো কাৰণে ভাবিলোঁ এতিয়া অকণমান কৰি দিওঁ। কেনেকুৱা লাগিছে জনাব। এইটো দেখিছেনে, এইটো মেখেলাত দিছোঁ মই ওপৰটো। এটা লাইনে অকণমান চিম্পুল দেখাৰ কাৰণে মই এনেকৈ দুটা লাইন টানি দিছিলোঁ। এইটো আৰু তলতো ঠিক তেনেকুৱা একেই হয়, মই অকণমান উঠি গৈ দেখাই দিছোঁ। অলপ নহয়, মোৰ যথেষ্ট দিগদাৰ হয় কাপোৰ এযোৰ কৰি মেলিবৰ কাৰণে। মানে এইটো মেখেলাখন যিহেতু মই চিলাই দিম, এটা পাত্তা কৰি পেলাই মই কৰোঁ, মাজতে মই এনেকৈ চিলাই লৈ এটা পাত্তা কৰি কৰোঁ। নহ'লে মানে এই কাপোৰবোৰত বহুত সূতা ওলাই থাকে যে, সেইটো কাৰণে মই এনেকৈ কৰোঁ।
ইয়াতে মই বেলেগ বেলেগ কালাৰ দিছোঁ আৰু কালাৰবোৰ একেটাই দিছোঁ। ইয়াত যদি ব্লু দিছোঁ গোটেইটো ব্লু, ইয়াত ৰেড, ব্লেক, ব্লু। এই হোৱাইটটো যে কিমান মৰম লাগিছে ন, এই হোৱাইটটো মই যে মানে ফটোত আপোনালোকে কেমেৰাত কেনেকুৱা দেখিছে নাজানো, কিন্তু এই হোৱাইট কালাৰটো বৰ মৰম লাগিছে এই কাপোৰটোৰ লগত। মানে এইটো ইয়াতো আছে হোৱাইটটো, বহুত ধুনীয়া লাগিছে হোৱাইটটো। কেনেকুৱা দেখিছে আপোনালোকে নাজানো, মই কিন্তু বহুত বেছি ধুনীয়া দেখিছোঁ। আৰু কাপোৰযোৰৰ কালাৰটো ভাল লাগিছে, মানে পূৰা মানুহজনী মুকলি, এনেকুৱা কালাৰবোৰে মানে ব্ৰাইট কৰি পেলায়। যি পিন্ধে তেওঁলোকক মানে ব্ৰাইট কৰি দিয়ে আৰু ভাল লাগে। কাপোৰৰ কালাৰটো মানে লাইট কালাৰতে পৰে, এইটো ইমান ডাৰ্ক নহয় যে, লাইট কালাৰত ধুনীয়া এযোৰ কাপোৰ, সকলোৱে পিন্ধিব পৰা কাপোৰ এযোৰ। কেনেকুৱা লাগিছে আকৌ জনাব। যদি আপোনালোককো লাগে তেতিয়াহ'লে মই মোৰ ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দি থওঁ, বা কমেণ্ট কৰিব। যদি ফেচবুকত চাই আছে মোক ইনবক্সত মেছেজো কৰিব পাৰিব বিভিন্ন ধৰণৰ কাপোৰৰ কাৰণে। মই অকল ফ্লাৱাৰ লেছ লগাই কাম নকৰোঁ, এযোৰত মই ফ্লাৱাৰ লেছ লগাই কাম কৰিছোঁ, কিয়নো তেখেতে যি মোক অৰ্ডাৰ দিছিলে তেওঁ এনেকৈ ফ্লাৱাৰ লেছত পিন্ধিবলৈ মন আছিলে। যিহেতু বহুতে মন কৰে যে ট্ৰেণ্ডত চলি আছিলে ন ফ্লাৱাৰ লেছটো, সেইটো কাৰণে। আৰু সেয়াই কাপোৰযোৰ শেষত সেয়াই আৰু দেখাই দিলোঁ। কেনেকুৱা লাগিছে আপোনালোকে জনাব। বাকী ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আৰু যদি ইউটিউবত চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা নতুন নতুন ভিডিঅ'ৰ কাৰণে। আৰু যদি ফেচবুকত চাইছে মোক ফ'ল' কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।